নমস্কাৰ সকলো থাকে ভালে আছে তামোল এখন মুখত ওলাইছোঁ পথাৰক লৈ যাবা কাৰণ আপোনালোকক আজি দেখাম আমাৰ এখন বাগান আছে তাৰমানে চব্জি বাগান এখন দেখাম বুলি ভাবিছোঁ আৰু ইফালে মাইনু আমাৰ মাইনে তাৰ ফিজিকেলি হেণ্ডিকেপ হয় এনেকৈ বহি থাকে আৰু ভিডিঅ' উঠাব ক'লা সেইকাৰণে ক'লোঁ আৰু এতিয়া বৰক আমি আমাৰ গন্তব্যস্থানলৈ আগবাৰোঁ আব্বা আহি আছোঁ কঁকালত দৌৰি দৌৰি মই আৰু আগে আগে আহি আছোঁ লগত পৰিছোঁ চাইকেল তাৰমানে আমি এইটো কাৰণে চিনিব লাগে আছে ৰাতিপুৱা বেপাৰী আহে বেপাৰী বেপাৰী আহে চিঙি কিনে নিয়াক লাগিব দেৰি হয় সেইকাৰণে আমি চিঙি কিনে থৈ দিওঁ অকণমান বেপাৰী আহি কিনে লৈ যায় সেইকাৰণে আমি চিঙো আব্বা মই আছোঁ আজি আমি বেলেগ মানুহ আছে আব্বা ভাই মই কিন্তু আজি মই আহিছোঁ মানে মই আৰু এটা উদ্দেশ্য আপোনালোকক আমাৰ হেৰি বুলি কয় হেৰিখন দেখাব মানে বাগানখন দেখাব কি কি আছে কেনেকৈ খেতি কৰিছে আব্বা ময়ে দেখা নাই আজিকালি কেনেকুৱা কি আছে আজিহে যাম আৰু বহুত দিন যোৱা নাই এইখনে হৈছে আমাৰ পথাৰ মানে ঘৰৰ পৰা অলপমান দূৰতে পথাৰখন বেছি দূৰো নহয় ইমান ডাঙৰ পথাৰ যাৰ ফলে সেউজীয়া পৰিৱেশতে কিবা এটা ভাল লাগে পথাৰ আহিব আৰু বেছি টাইমৰ পৰা কলেজ চোৱাৰ কাৰণে আজিতো কলেজো নাই কেইদিন বন্ধ আছে সেইকাৰণে মই আহিছোঁ আৰু তাৰপৰা আপোনালোক চাইকেলখন লৈ কিনে পুৰা চাইকেল আপোনাৰ সেইফালে আগৰ দিনবিলাকো সুকীয়া আছিল মানে আগতে এনেকৈ মাহ পথাৰৰ মাজত বহি টেঙা খোৱা বা কিবা বগৰী গৈছিলোঁ যোৱা সৰু আছিলোঁ তেতিয়া চব কৰিব গৈছিলোঁ এতিয়া সময়ৰ সূত্ৰত মানে আমি চব সকলে মানে কি সলনি হৈ যাব লগা হৈছে সময়ৰ সূত্ৰৰ লগে লগে মানুহৰ সলনি হৈ গৈছে ব্যস্ততা বাঢ়ি গৈছে মোৰো কলেজৰ ব্যস্ততা আগতে স্কুলৰ পৰা আহিবা কিবা এটা হৈছিল আজিকালি কলেজৰ পৰা আহোঁতে দেৰি হৈছে তেনেকৈ সকলো মানুহ চব ব্যস্ততাৰ মাজত সোমাই পৰিছে আজি লগবোৰেও নোহোৱা হৈ গ'ল কিছুমানটো বিয়া হৈছে সৰুতে বিয়া হ'ল বাৰু সিহঁতে আৰু কিছুমান আকৌ আছে বা চব দূৰে দূৰে গুচি গ'ল সেই কথা পাতি পাতি আহি কিনে আমাৰ বাগানে পালোঁ তাৰপিছত আমাৰ বাগান মই ভিতৰত সোমোৱা আব্বা আহি আছে আব্বা খুলিব লাগিব চালা তাৰপিছতে সোমাব পাৰিম আগতে ডাঙৰ আছিল এতিয়া অলপমান সৰু কৰি দিলে চব কৰা নাছিল আব্বাৰ যিহেতু হাৰ্টৰ প্ৰব্লেম আছে সেইকাৰণে চব কৰিব নোৱাৰে আজিকালি খেতি বাকী বেলেগ খেতি ধান খেতি বা হেৰি নকৰে বাৰু সেইখিনি এনেই সাধাৰণ হিচাপে কৰে বেপাৰী আহি ঘৰৰ পৰা লৈ যায় এনেকৈ মোৰো আহি ভাগৰ লাগিছিল পথাৰৰ মাজতে এটা ৰিকুৱেষ্ট যে আপোনালোকে মোৰ ভিডিঅ'কেইটা চাইছে কিছুমান বহুত ভিউজো হৈছে বাৰু কেইটামান কিন্তু লাইক বা কমেণ্ট বা ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ সহায় আৰু আশীৰ্বাদ অবিহনে মই আগবাঢ়িব নোৱাৰিম যাতে মই আগবাঢ়িব পাৰোঁ এইটো মোৰ যিহেতু ইউটিউবত প্ৰথম টপজ গতিকে অলপমান ভুল হয় মাজে মাজে সেইটো মাৰ্জনা কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব আমাৰ গাঁওখনৰ প্ৰায় মানুহৰে মানে কি খেতিৰ ওপৰতে নিৰ্ভৰ আৰু হ'লে চবে কিবা নহয় কিবা এটা খেতি কৰে ইফালে সকলো কোনোবা মানুহৰ গান নাজানো কিন্তু তোৰো মানে কি খেতি কৰিব লাগে কিবা এটা কৰিব লাগে এনেকৈ দি থৈ দিছে হাল বৈ থৈ দিছে চবতে সেনেকৈ খেতি কিবা এটা নহয় কিবা এটা নিশ্চয় খেতি হ'ব আৰু সিফালে আছে দূৰৰ পৰা দেখাইছোঁ বাৰু সিফালে আছে ধান দিওঁ খেতি এইটো আমাৰ বাইটিহঁতৰে হয় মানে বাইটি সম্বন্ধত বাইটি কওঁ মই বাইটি আৰু বৌ হয় তাৰমানে বাইদেউ আমাৰ কিবা এটা সম্বন্ধৰ পৰা বাইদেউ হয় আকৌ কাষৰ ভাইজানৰ তাত বিয়া হোৱাৰ কাৰণে আকৌ বাইটি বৌ হয় সেইকাৰণে মই বাইটি বৌ বুলি মাতোঁ সেইটোত আৰু ধৰি নাথাকিব মই বাইটি বৌ বুলি মাতোঁ তাৰপিছত আমাৰ তাত মুখমতে আব্বা সোমোৱাই নাই কাৰণে মই এই ডাঙৰ কাষৰে ডাঙৰ আব্বা হাততাত আছোঁ আহিলে এতিয়াও আছে ডাঙৰ আব্বা হাততাতো মানে আছে বহুত কিবা কিবি দেখাব পাৰিম এইটো আমাৰ নিজৰ ডাঙৰ আব্বা নহয় কাষৰে হ'লেও আৰু আমাৰ কাষৰে নিজৰ ডাঙৰ আব্বা হাততকৈ আকৌ বেছি মৰম কৰে সেইকাৰণে দেখাব পাৰিম এইবোৰ চাওক চব নেমু আৰু এইডাল হৈছে চজনা গাছ চজনা লাগিয়ে আছে প্ৰায় দেখা চজনা কোনে কোনে খাই ভাল পায় আৰু কোনে কোনে খাই বেয়া পায় সেইটো কমেণ্ট কৰিব মই কিন্তু বেয়া পাওঁ চজনা খাই কিনে চজনা আটাইতকৈ ভিটামিন থকা বস্তু হৈছে চজনা কিন্তু মই বেয়া পোৱা বস্তুটো হৈছে চজনা তাৰপিছত এইটো নেমু টেঙা নেমু টেঙাটো এতিয়া কম্পালচৰি আহি গৈছে মানে সেই গৰম দিনৰ কাৰণে চব নেমু টেঙাই ৰাৰ বাৰু ধৰিছে তাৰপিছত ইয়াতে আকৌ এফালে গৈছে ৰঙালাও চব মানে মাটিত লগা ৰঙালাও মাটি ৰঙালাও বুলি কওঁ আমি ৰঙালাও লাগি আছে ডাঙৰ বা তাৰপিছত কিবা কিবি নতুনকৈ ৰুইছে আমাৰ সমতকৈ বাৰু ডাঙৰ ডাঙৰ বাৰু কষ্ট কৰি থাকে এই দুটাই অমিতা থৈ দিছে যে অমিতা কোনে কোনে খাই ভাল পায় ন মই হ'লে অমিতা বেছি ভাল নাপাওঁ কিন্তু অমিতাটো মই লওঁ মুখত স্কিনৰ কাৰণে বহুত ভাল সেইটো জানো এইবিলাক জ্বালা ৰৈ থৈ দিছে কিবা প্লাষ্টিক দিছে দেখোন কেনেকুৱা পানী আনি দেখি বাকী আৰু বেলেগ বেলেগ চব্জি দেখাওক আপোনালোকক চাই থাকক এতিয়া ডাঙৰ বাগানৰ পৰা ওলাই আহিছোঁ কাৰণ মই যিহেতু কামত আহিছোঁ এদিন হ'লে আপোনাৰ গালিবাৰ বহি সেইটো নহয় আকৌ পালামাৰ পৰা ভাবিলে গতিকে আকৌ নিজৰ বাগানৰ ফালে ওলাই আহিছোঁ ওলাই যাই কিনে সেইকেইটা চিঙি দিওঁ আৰু এবাৰ যিহেতু নহয় বয়স হোৱা হৈ অহাৰ লগে লগে মানুহ বেমাৰী হৈ যায় আবাৰো সেই আগৰ নিচিনা মানে বলটো নায়েই সেইকাৰণে অলপ চলপ মই ভাবিলোঁ আমাৰ যিহেতু ল'ৰা নাই দুজনী ছোৱালী মই ডাঙৰ আৰু মাই আমাৰ মাইনা সৰু কিন্তু মাইনা হৈছে ফিজিকেলি হেণ্ডিকেপ তাই মই আগলৈকে পূৰা আবাই চিঙি আছে এয়া আব্বা সোমাই কিনি চিঙা আৰম্ভ কৰিছে এতিয়া মই চিঙিম এয়া আমাৰ এইটো খেতিটো ফাৰ্ষ্ট দেখাই লওঁ এইটো লেচৰা কৰিছে মানে অনেকটা ঘৰত থকাৰ কাৰণে কৰিছে বেছি
করা নাই আর সব এখানে তিয় তিয় এখানে ব্যাপারীক দিয়ে ব্যাপারী আয় ঘরের পর রাতেপর কারণে লই যায় ওইটু ভেন্ডি এই নেসরাটু এই নেসরা ফুল যাক ফুলি আছে লাগবে আরম্ভ করছি নতুনকে যেহেতু রয়েছে এগুলো ভেন্ডি সব ভেন্ডি গাছ এগুলো তিয় সব কেনাকা লাগিয়ে আছে তিয় এটা কিবা চিঙি লই যায় আকো পটকে ডাঙর হয়ে সব টিও লাগি আছে এনেকে এইবোৰ ভেন্দি দেখোন ডাঙৰে আছে ভেন্দি ডাঙৰে আছে কিন্তু খাব নিবা নোৱাৰোঁ কাৰণ ঘৰত চবৰে কাহ হৈ আছে যদি এই ভেন্দি ঔষধটো খোৱা যায় চব হস্পিটেল পাব লাগিব মুঠতে হ'ব বাৰু এতিয়া নক তিয়ৰ চিঙি দেখাব লাগিব কাৰণ এনেকৈ যদি মই ভিডিঅ' বনাই থকা দেখা মানে কি আপুনি ন'টিচ কৰে মোৰ পিঠি ইয়াতেই বহল কৰোঁ বেলেগত বহল কৰিব নালাগে আৰু স্কুলততো কিমান পিঠি বহল খালোঁ হোমৱৰ্ক কৰি নিনিয়াৰ কাৰণে ঘৰতো খাইছোঁ স্কুলত মাৰ্ক কম পালে এনেকৈ দিন গ'ল ৰাতি গ'ল ডাঙৰ হ'লোঁ এতিয়াও গালি খাওঁ গালিয়েই জীৱন মোৰ আৰু এয়া মোৰ তিয় চিঙা প্ৰথমটো যাত্ৰা আয়া কথা পিন্ধি দেখোন ইমান ডাঙৰ এটা চিঙিম নে কি এবাৰ এনেকুৱা এডাল কোমোৰা এনেকুৱা এইখিনি দেখাই কিনে উভতি যায় আকৌ হালধিও লৈছিলোঁ দেখা পাই গমেই পোৱা নাছিলোঁ গম পাইছিলোঁ মানে মই ক'ব পাৰিছিলোঁ সেইটো আৰু এনেকৈ ঘামি পুৰি কিনে যাব ওলাইছোঁ তাৰপিছতে চাইকেলত লৈ লৈছোঁ হেৰি পূৰা বা বান্ধি কিনে লৈ লৈছোঁ এতিয়াও আৰু আপাই হেৰি বান্ধি আছে বান্ধি কিনে ঘৰ ঘৰ যাব ৰ'ল আৰু বহুত ভাগৰ লাগিছে দুটামান ৰিলচো বনালোঁ লগতে বনাইছোঁ নাই আৰু যাওঁ আপাক ৰখি আছোঁ মোক কেনেকৈ যাচি ধুনীয়া চিনেৰি এটা আছে